আপোনালোকৰ কেওটা চেনেলত মই এই কথাটো প্ৰায় টক শ্বটো গোটেইখিনি যিবিলাক ব্যক্তি আছে তেওঁ তেখেতসকলৰ এই যিটো শান্তি চুক্তিৰ ওপৰত বহুতখিনি নিজৰ বক্তব্য দাঙি ধৰিছে ঠিক তেনেদৰে আমিও তেওঁলোকে যিধৰণে আগবাঢ়িছে আমিতো বাৰু ঠিক আছে যদি খিলঞ্জীয়াৰ স্বাৰ্থ হকে তেওঁলোকে কামখিনি হয় আমি ৱেলকাম কৰিছোঁ যদি শান্তি চুক্তিৰ নামত যদি তেওঁলোকে গৈ কিবা ৰাজনৈতিক মুনাফা কিছুমানে নিজৰ ব্যক্তিৰ স্বাৰ্থৰ কাৰণে যদি কিবা এটা কৰে তেতিয়াহ'লে ৰাইজে তেওঁলোকক এইটো ক্ষমা নকৰে সেইটো খটাং কিয়নো ইমান দীৰ্ঘ দিনৰ মূৰত আলোচনাটো হ'বলৈ গৈ আছে তাৰোপৰি এই সংগ্ৰামখনত তেওঁলোক একেলগে আগবাঢ়ি গৈছিলে এতিয়া আলফা স্বাধীন আৰু আলোচনা পন্থী বুলি তেওঁলোক দুটা কৈছে আমি বেলেগ বেলেগ দুটা সংগঠন এই কথাতে কি হৈছে এটা যিটো এটা একেলগে এটা বাৰ্তা যাব লাগিছিলে আৰু দুই দুই দুইজন দুই আলফাই তেওঁলোকে লগ লাগি এইবিলাক দাবী উত্থাপন কৰা হেঁনি বেছি অসমৰ খিলঞ্জীয়া ৰাইজৰ কাৰণে মংগলদায়ক হ'ল কিন্তু এইখিনি যুৱক যুৱতী তেওঁলোকে জংঘলত আছে তেওঁলোকে ইয়াত তেওঁলোকে আলোচনা কৰিবলৈ গৈছে তেনেহ'লে কিমান দূৰ এইটো ফলপ্ৰসূ হ'ব অসমৰ ৰাইজে এইটো চিন্তা কৰিছে এতিয়া এতিয়া ঠিক এই পাঁচটা বজাত তেওঁলোক চুক্তি স্বাক্ষৰ হ'ব বুলি কৈছে তাৰ সেই স্বাক্ষৰ কি কি আছে সঁচাখন প্ৰস্তুত কৰোঁতে বা সাধাৰণ ৰাইজে নেজানে এতিয়া হৈ যোৱাৰ পিছত তেতিয়া তেওঁলোকে কেনেধৰণে কৰে আৰু ভাল হ'লে ভাল যদি বেয়া হয় যে তেওঁলোকৰ মনোপুত ৰাইজৰ যদি ষাঠি শতাংশ বা সোতৰ শতাংশ তেওঁলোক চুই যাব নোৱাৰে তেতিয়াহ'লে একো লাভ নাই যিখিনি চৰকাৰে কৰিলে বা আজিকৈ দেখুৱাই দিব আমি ডেভেলপ কৰি আছোঁ এইটো এইটো আপোনাৰ কি দিব লাগে তেনেকুৱা যি কথা আহি পৰে তেওঁলোকে একোৱেই নহ'ব তেওঁলোক আকৌ খালী হাতে ঘূৰি আহিব লাগে বাৰে বাৰে তেখেতৰ মতে মই ভাতৃ হ'লেও তেখেতক মই আজৰি আহ্বান জনাইছোঁ যে যিটো এতিয়া ইয়াত আলোচনা কৰিবলৈ আহিলেও তেওঁ আলোচনা কৰিব নাই তেওঁৰ ওপৰত গুৰুতৰ যিবিলাক মুকদমা কেছ এইবিলাক আছে সেইটো কোনো পদ্ধ নোৱাৰে এতিয়া নিজেওতো চব আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে তেখেতক আহ্বান জনাইছিলে সাতদিনৰ কাৰণে বা এমাহৰ কাৰণে আহি পৰিস্থিতি চাই মেলি তেওঁ যদি মনে প্ৰাণে যদি ধৰে আলোচনা কৰিবলৈ তেওঁলোকে কৰক বুলি কিন্তু ক'লে বুলি নহয় ইয়াতো বহুতো কথা আছে আহি যোৱাৰ লগে লগে তেওঁৰ ওপৰত কি কি লগায় হয়তো ঠিক গঁড়ালত সোমাই দিয়ক তাৰপিছতে একোৱে কৰিব নোৱাৰে এতিয়া বাহিৰত থকাৰ কাৰণে তেওঁ কৈ আছে বা ঠিক আছে সৰ্বমুঠত কথা কৈ আছে এটা হেৰি নিজৰ খুটিত তেওঁ লচ হোৱা নাই আমি ভাবোঁ তেওঁ যদি ইয়াত আহিব নাই বাহিৰতো গৈ বিদেশতো গৈ তেওঁলোক আমাৰ চৰকাৰ প্ৰতিনিধি কেন্দ্ৰ চৰকাৰে হওক বা ষ্টেট গভৰ্ণমেণ্টে আমাৰ ৰাজ্য ৰাজ্য চৰকাৰখনৰ প্ৰতিনিধি লগ লাগি কথা পাতত তেওঁলোকক সৰ্বমুতটো কিয় কাৰণে দিব নাই কিয় অঁ কি কি বিষয়সমূহ কথা পাতিব পায় সেইবিলাক ক' নেলাগে পোনচাতে কৰি পেলাই মানে এইটো এটা লেংথি প্ৰচেছ কৰি পিনি আলোচনা প্ৰক্ৰিয়াতে নাইকিয়া কৰি পিছে লাহে লাহে কথা সেইটোৱে হৈছে এতিয়া অসমৰ ৰাইজেতো সেইটো বিচাৰি ইমানবিলাক যুৱক যুৱতী তেওঁলোক শ্বহীদ হৈ গ'ল হৈ যোৱাৰ পিছত আৰু তেওঁ কেনেকৈ এটা হেৰি ল'ব নিজৰ এটা আত্মসন্মান আছে দায়বদ্ধতা আছে ইমান দূৰ টেগাল যুৱক যুৱতী মৰি গ'ল চহীদ হৈ গ'ল পতকৈ ঘৰে ঘৰে কাৰোবাৰ যদি এজন আছে সেই ল'ৰাজনো চৰি থৈ গৈছে তেওঁৰ ওপৰত দায়িত্বভাৰ আহি পৰিছেতো এতিয়া সেই গতিকে তেওঁ আহিবলৈ বহুত কঠিন ৰাস্তা এইটো গতিকে চৰকাৰে যদি সদিচ্ছা আছে বিদেশত গৈ হ'লেও তেওঁ আলোচনা কৰক আলোচনা কৰি তেওঁ মনটো কোমলিবও পাৰে মানুহ তেওঁৰ মনটো যে পাথৰ এনেকুৱা ন নহয়নে কিবা এটা কথা মানুহ মানিবই কিমান ডাঙৰ ডাঙৰ লিডাৰ আছে আগৰ পৰাই কটী আছে তেওঁলোকেওতো আলোচনা কৰিছে কিয় নকৰিব ইয়াত যিখিনি বা উগ্ৰপন্থী কাৰ্য ইয়াত হোৱাই নাই একোতো কিমান হৈছে এতিয়া যিখিনি হৈছে ক'ৰবাত যাবলৈ তেওঁ এনকাউণ্টাৰ কৰি দিছে চৰকাৰে এইবিলাক সিমান হেৰি কৰিছে ইমান পৰিস্থিতি ইয়াত হোৱাই নাই সেইটোতো হুলস্থুল লগাই মেলি অশান্তি এটা সৃষ্টি হৈছে ঠিক আলোচনাৰ পূৰ্বেই মানুহক ভয় ভাবুকি দেখুৱাইছে এনেকৈ নহয়তো মানুহে শান্তিতে থাকিবলৈ বিচাৰে অশান্তি কৰিবলৈ কোনে বিচাৰে গতিকে চৰকাৰেও এটা তেওঁলোকে বিবেচনা কৰি চাই আলোচনাৰ কাৰণে এটা তেওঁলোকৰ এটা চেষ্টা এটা প্ৰচেষ্টা এটা হাতত ল'ব লাগে এইটো নহয় যে দুটা ভাগ কৰি তেওঁলোকক এভাহেৰে কৰি তেওঁলোকে যাব সেইটো নহয় এতিয়ালৈকে বহুৱাই মেলি দুইটা সিহঁতৰ আলোচনাৰ পন্থী আৰু যিবিলাক স্বাধীন আলফা দুয়োটা একেলগ কৰিব লাগে দুটা আৰু ভাগ কাগ কৰিব আৰু দুৰ্বল কৰি ল'ব বিচাৰিছোঁ কিবা এটা হয়তো এওঁলোকক টোপ দি দিব ঠিক তেনেকুৱা ধৰণে হ'বগৈ মোৰ ৰিজাল্টটো যিটো ওলাব যিখিনি তই খেল ইণ্ডিয়াৰ স্বাস্থ্য স্বাৰ্থৰ সুৰক্ষাৰ কাৰণে যিখিনি তেওঁলোকৰ কথা ৰাজনীতিভাৱে তাৰপিছত অৰ্থনৈতিক ক্ষেত্ৰত আৰু কিছুমান আছে ভূমি অধিকাৰ এই কিছুমান কথা কৈছে কিমানখিনি ফলপ্ৰসূ হয় এই আজি ইয়াত স্বাক্ষৰ কৰাৰ পিছতহে গম পোৱা যাব যেতিয়া প্ৰচাৰ মাধ্যমৰ যোগেদি যেতিয়া আহিবলৈ সাধাৰণ ৰাইজে তেতিয়া গম পাব